বানপানী হোৱাৰ ইমান দিন পাছতো চৰকাৰৰ পৰা একো এটা নাপালোঁ। চাওকচোন, এই বানপানী যোৱা আজি ইমান দিন হ'ল, আমাৰ ঘৰ ভাগি ছিগি হেৰি হৈ গ'ল, এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা আমি একো এটাই নাপালোঁ। কি হৈছে আমি একো বুজি পোৱা নাই। নামটো আছে বুলি কয়, হ'ব হ'ব সেনেকৈয়ে কৈ থাকে, আজিলৈকে কিয় হোৱা নাই মই এইটো মানে অৰ্থটোহে বুজি পোৱা নাই। এয়া এগৰাকী বানাক্ৰান্তৰ জীয়া কাহিনী। জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত দুটাকৈ প্ৰলয়ংকাৰী বানে তচনচ কৰি পেলাইছিল এওঁলোকৰ সপোনবোৰ, কিন্তু ৰজাঘৰীয়াৰ পৰা প্ৰতিশ্ৰুতিৰ বাহিৰে একোৱেই নেপালে এওঁলোকে। ফলত সপোনৰ ঘৰখন হেৰুৱাই এইদৰে দিকভ্ৰষ্ট হৈ পৰিছে ৰহাৰ এইসকল লোক। বান সাহাৰ্য বিচাৰি চক্ৰ বিষয়া উপায়ুক্তৰ কাৰ্যালয়লৈ তাতবাতি কৰি কোনো সুফল লাভ কৰা নাই এইসকল লোকে। স্থানীয় বিধায়কৰো নাই কোনো ধৰণৰ গুৰুত্ব। চাওকচোন, এই বানপানী যোৱা আজি ইমান দিন হ'ল, আমাৰ ঘৰ ভাগি ছিগি হেৰি হৈ গ'ল, এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা আমি একো এটাই নাপালোঁ। কিয় নাপালোঁ সেই কথাটো বুজি নাপাওঁ। এতিয়া হেৰিয়া পৰিস্মিতা বাইদেউৰ ওচৰলৈ গৈছোঁ, মণ্ডল অফিচলৈ যাওঁতে কয় কি আপোনালোকে এসপ্তাহ ৰখক, তাৰপিছত আকৌ যালে কয় কি বৰ হ'ব মই চেষ্টা কৰি আছোঁ। মানে চৰকাৰে যিখন লিষ্ট বনাইছে তাত আপোনালোকৰ নামটো আছে? নামটো আছে, নামটো আছে বুলি কয়, হ'ব হ'ব সেনেকৈয়ে কৈ থাকে, আজিলৈকে কিয় হোৱা নাই মই এইটো মানে অৰ্থটোহে বুজি পোৱা নাই। আৰু এম এল এ তালৈও গৈছোঁ, এম এল এ তাৰপৰা আনি লিখা এখন আনি আকৌ তাত আমি দিবলৈ দিলে তাত দি দিলোঁ, দিয়াৰ পিছতো ক'লে বোলে আপোনালোকে 15 দিনমান ৰখক, তাৰপিছত বোলে আমি কিবা এটা কৰি দিম। এতিয়া কিমান হ'ল? আজিতো ছমাহ হ'ল, পইচা দিয়া 3 মাহ, পইচা দিয়া 3 মাহ হৈছে, বানপানী হোৱা 6 মাহ হ'ল, আজিলৈকে আমি একো এটাই নাপালোঁ, এইটো কি অৰ্থ আমি বুজি নাপালোঁ। মাননীয় অসম চৰকাৰ মহোদয়, মুখ্যমন্ত্ৰী মহোদয়, মই কাটৰে অনুৰোধ কৰোঁ যে যোৱা বিগত 19 দিনত মোৰ বানপানীয়ে বিধ্বস্ত কৰি মোৰ ঘৰটো ভাঙি বাস কৰি থকা ঘৰটো ভাঙি ছিঙি চুৰমা কৰি লৈ যায় লৈ গৈছে। এতিয়া চৰকাৰে ঘোষণা কৰিলে, চৰকাৰে ঘোষণা কৰাত বান বিধ্বস্ত লোকসকলক ক্ষতিপূৰণ দিম বুলি যি ঘোষণা কৰিলে, সেই ঘোষণাত লিষ্টৰ তালিকাটো মোৰ নামটো অন্তৰ্ভুক্ত আছিলে, কিন্তু চক্ৰ বিষয়া মহোদয় বিষয়ৰ ওচৰত বাৰম্বাৰ আমি গৈ আছোঁ, আজি 3 মাহে হ'ল, তেওঁলোক অলপ কিছু কেইঘৰমানক বানপানীৰ ক্ষতিপূৰণ দিয়ালে, কিন্তু আজিও আমাৰ এই কেইঘৰমান মানুহ আজিও বাদ পৰি আছে। চক্ৰ বিষয়া মহোদয়ৰ ওচৰত বহুবাৰ আমি অহা যোৱা কৰিছোঁ, লগতে উপায়ুক্ত মহোদয়ৰ কাৰ্যালয়েও বহুবাৰ গৈছোঁ, কিন্তু তেওঁলোকে হ'ব হ'ব বুলি কৈ আজিকো পৰ্যন্ত আমাক বাদ কৰি বহাই আছে। তাৰ কাৰণ আজি মূলতে আমি একো নাজানো, আৰু গতিকে চৰকাৰক আমি আহ্বান জনাওঁ যে অতি শীঘ্ৰে আমাৰ এই মানে পাবলগীয়া মানে এই সময়ত যদি আমাৰ বাস কৰি থকা গৃহটো যদি চৰকাৰে দি সহায় কৰি আমাক যদি থাকিবলৈ সুবিধাকণ নিদিয়ে, তেতিয়াহ'লে আমি আমাৰ উপায়বিহীন আৰু আমি মৃত্যুমুখলৈ যাবলগীয়া হৈ আছে। গতিকে ইয়াকেই কৈ মই চৰকাৰৰ ওচৰত নটখীৰা আহ্বান জনাওঁ যে অতি সোনকালে আমাৰ সুব্যৱস্থা কৰি ব্যৱস্থা দিয়ে যান। উল্লেখযোগ্য যে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জিলা প্ৰশাসনক হাত খুলি বানাক্ৰান্তক সাহাৰ্য দিয়াৰ বাবে নিৰ্দেশ দিছিল, কিন্তু প্ৰকৃততে কিমান বানাক্ৰান্তই লাভ কৰিলে বান সাহাৰ্য, সেয়া এতিয়া বৃহৎ প্ৰশ্ন। ৰহাৰ পৰা কুঞ্জ কাকতিৰ ৰিপৰ্ট, টাইম 8।